আপোনাৰ মোবাইল ফোনটোত কিমান কণ্টেক্ট লিষ্ট আছে? আপোনাৰ মোবাইল ফোনত কিমান ফোন নাম্বাৰ আছে? আপুনি যদি ফোনটো আপুনি চাইলেণ্ট মোডত ৰাখিছে বা আপুনি ৰিংটন মোডত ৰাখিছে বা আপুনি কাৰোবাৰ লগত কথা পাতি আছে, এই সকলোখিনি কিন্তু আপোনাৰ মোবাইলত থকা, আপোনাৰ মোবাইলত কণ্টেক্ট লিষ্টত থকা সকলোৱে আপোনাক গম পাই আছে। সকলোখিনি মই ক'বলৈ গৈ আছোঁ, আপোনালোকে ভিডিঅ'টো কিন্তু শেষলৈকে চাই থাকিব আৰু মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে আপোনালোকৰ বন্ধুবৰ্গই পায় আৰু আপোনালোকৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডসকলেও পায় আৰু আপোনালোকৰ পৰিয়ালৰ সকলোৱে যাতে পায়। এই ভিডিঅ'টি অতি গুৰুত্বপূৰ্ণ কথা এইটো আপোনালোকৰ বাবে। আৰে আপুনি কাৰোবাৰ লগত কথা পাতি থাকিব আৰু আপোনাক কোনোবাই গম পাই থাকিব, সেইটো একচুৱেলি কথা নহয়তো, আপোনাৰ কথা সেইটো, আপুনি কাৰ লগত কথা পাতিছে, ফোনটো আপুনি কেনেকৈ ৰাখিছে। কিন্তু সেইবুলিয়ে নহয়, একচুৱেলি এটা বহুত গুৰুত্বপূৰ্ণ এইটো এটা ভিডিঅ' হয় আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টি, নিশ্চয় আপোনালোকে ভাল পাব। আৰু চাওক, কিছুমান আপোনালোকৰ মোবাইলত নাম্বাৰ কিছুমান আহি থাকে, কি নাম্বাৰ আহে, এনেকুৱা ধৰণৰ নাম্বাৰ কিছুমান আহে আপোনালোকে, সেই কি নাম্বাৰ আপোনালোকে চাব, চাই লৈ আৰে কি এনেকুৱা ধৰণৰ নাম্বাৰবিলাক ৰিচিভ কৰিবলৈ আপোনালোকৰ মানে অলপ চিন্তা কৰিবলগীয়া হয় মানে। আৰু ধৰি লওক মানে সেই নাম্বাৰবিলাকে কিছুমান কামোৰ দিয়ে, ধৰি লওক আপোনাক কিবা ফাইনেন্সৰ কথা সুধিব, কিবা কিবি মানে আপোনাৰ পাছবুকৰ নাম্বাৰ সুধিব, আধাৰ কাৰ্ডৰ নাম্বাৰ সুধিব, পান কাৰ্ডৰ নাম্বাৰ সুধিব, কাম নাই আৰু সিহঁতৰ এইবিলাক সুধি থাকে। এইবিলাক আপুনি নিবিচাৰে একচুৱেলি এনেকুৱা নাম্বাৰ অহাটো। আৰু কিছুমান আপোনাৰ ভাৰতৰ বাহিৰৰ পৰাও কিছুমান নাম্বাৰ আহে, বিদেশৰ পৰা আহে নাম্বাৰ কিছুমান। আৰু আপোনাক ধৰি লওক কোনোবাই আপোনাক ধৰি লওক আপুনি কাৰোবাৰ পৰা ফোন নাম্বাৰ এটা লৈছে আৰু সেইজনে মিছাকৈয়ে আপোনাক নামটো অৰিজিনেল যিটো নাম তেখেতৰ সেইটো নাম কোৱা নাই, আপোনাক বেলেগ এটা নাম কৈ দিছে, কিন্তু আপুনি সেই নামটোৱে ছেভ কৰি ল'লে, কিন্তু অৰিজিনেল নামটোতো কোৱা নাই সেইজনে। কিন্তু আপুনি যদি মই যিকেইটা টিপ টিক্স দিব গৈ আছোঁ, আপুনি যদি ভিডিঅ'টো শেষলৈকে চাই থাকে আপুনি সকলো কথা গম পাই থাকিব। আপুনি অৰিজিনেল, তাৰ পূৰা অৰিজিনেল আপুনি গম পাই যাব সকলো, সি ক'ত থাকে কি কথা সকলো গম পাই যাব। গতিকেলৈ মোৰ ভিডিঅ'টি আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু কমেণ্ট কৰক যে ভিডিঅ'টো কেনেকুৱা পাইছে, আপোনালোকে কমেণ্ট কৰিব, ঠিক আছে? আৰু তাৰ আগতে কিন্তু আপোনালোকে এটা কাম কৰিব লাগিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' আহিয়ে থাকিব, আপোনালোকে পাই থাকিব। তাৰবাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্ৰথমতে। তেন্তে পলম নকৰোঁ আৰু আৰম্ভ কৰি দিওঁ আজি ভিডিঅ'টি, ঠিক আছে বন্ধুসকল? চাওক, আপোনালোকক এনেকৈ কোৱাতকৈ মই এটা স্কিন স্কিন কৰি দেখাই দিছোঁ, স্কিন শ্বুট কৰি, হয় নাই? আপোনালোকে চাই থাকিব, বহুত বহুত টিক্স, কেইবাটাও টিক্স দিবলৈ গৈ আছোঁ মই, অতি গুৰুত্বপূৰ্ণ এটা বম ভিডিঅ' হ'ব এইটো এটা, আপোনালোকে চাই থাকক, অতিকৈ গুৰুত্বপূৰ্ণ কথা কিন্তু এইকেইটা জানিবলগীয়া সকলোৱে। প্লেষ্টৰটো যিহেতু আপোনালোকৰ মোবাইল ফোনত আছেই আৰু গতিকেলৈ আপোনালোকে ইয়াতে চাৰ্চ কৰক, ইয়াত আপোনালোকে চাৰ্চ কৰক ট্ৰু কলাৰ বুলি চাৰ্চ কৰক, টুকুলা বুলি চাৰ্চ কৰিলে, টুকুলা বুলি চাৰ্চ কৰাৰ লগে লগে ইয়াতে ওলাই গৈছে আপোনালোকে দেখিছেই, আৰু তাতে আপোনালোকে অ'কে কৰক। অ'কে কৰাৰ লগে লগে আপোনালোকৰ ট্ৰু কলাৰ এপছটো আহি গৈছে, প্ৰথমত যিটো আহিছে সেইটোৱেই আপোনালোকৰ ট্ৰু কলাৰ আই ডি পাম বি, এইটো আপোনালোকে নিশ্চয় দেখিবলৈ পাইছেই। আৰু এই এপছটো প্ৰথমত যিটো আহিছে মই ৰাউণ্ড কৰি দিছোঁ, আপোনালোকে নিশ্চয় দেখা পাইছে এইটো আপোনালোকে, মই যিহেতু এই এপছটো অলৰেডি মই আপডেট দি থৈছোঁ আৰু মই ডাউনলোড কৰি ৰাখিছোঁ এই এপছটো, ট্ৰু কলাৰ এপছটো, আৰু আপোনালোকে সেইবাবে মই কৰি ৰখাৰ বাবে অ'পেন ওলাইছে। আৰু আপোনালোকৰ যিহেতু আপোনালোকে যদি নাই কৰা তেন্তে আপোনালোকৰ আপডেট বুলি ওলাব, ঠিক আছে? ট্ৰু কলাৰটো অ'পেন কৰাৰ পাছত এনেদৰে লিষ্ট আহিব, এনেদৰে লিষ্ট আহিব আপোনালোকৰ, আপোনালোকে ক'ৰবাত ক'ৰবাত কল কৰা এইবিলাক এনেকুৱা ধৰণৰ লিষ্টবিলাক আহি যাব, ঠিক আছে? আপোনালোকে তিনিটা ডটছত যেতিয়া আপোনালোকে টাচ কৰিব, এনেদৰে যেতিয়া তিনিটা ডটছত টাচ কৰিব, তাৰপিছত ছেটিংছ বুলি ওলালে, তিনি নম্বৰত আছে, তিনি নম্বৰত ছেটিংছ বুলি আছে, তিনি নম্বৰত ছেটিংছত আপোনালোকে অ'কে কৰিলে, ঠিক আছে? অ'কে কৰাৰ পাছত আপোনালোকে কি কৰিব, যিটো জেনেৰেল চাউণ্ডছ এইখিনিটো আপোনালোকে দেখিলেই, কলাৰ আই ডি, যিটো কলাৰ আই ডিত আপোনালোকে ৰান কৰি দিছোঁ মই, কলাৰ আই ডিত আপোনালোকে টাচ কৰক, ঠিক আছে? কলাৰ আই ডি টাচ কৰাৰ লগে লগে এনেধৰণে আপোনালোকৰ মোবাইলৰ
যি স্ক্ৰীণত ওলাই পৰিব তাতে লিখা আছে ট্ৰাবু ট্ৰাবুলছ ট্ৰাবুল শ্বুট কলাৰ আই ডি ডিজেবল বেটাৰী অপ্টিমিজেশ্যনছ ভিজিট হেল্প চেণ্টাৰ শ্বুজ ষ্টাইল ফুল স্ক্ৰীণ যদি আপোনালোকে এইটো ফুল স্ক্ৰীণ অপশ্যন আছে তাৰপিছত আছে ক্লাছিক পপ আপ আছে তাৰপিছত আপোনালোকে কি কৰিব ফুল স্ক্ৰীণ যদি কৰি থয় এইটো টিকটো টিক এইটো টিকটো দেখিছে আপোনালোকে এইটো মই চুই দিছোঁ এইটো ইয়াতে অলৰেডি দি থোৱা আছে ফুল স্ক্ৰীণটো ফুল স্ক্ৰীণত যদি আপোনালোকে ৰাখি থয় তেন্তে ফুল স্ক্ৰীণত ৰাখি থ'লে আপোনাক যদি কোনোবাই কল কৰে তেন্তে এনে এনেদৰে ওলাব ফুল স্ক্ৰীণ হৈ ওলাব ঠিক আছে আৰু আপোনাৰ কি হ'ব শ্ব' ইয়াতে লিখা আছে তলত শ্ব' আফটাৰ কল ডিটেইলছ ফৰ ফোন বুক কণ্টেক্ট মানে আপুনি যদি ফুল স্ক্ৰীণ কৰি ৰাখে আপুনি ফুল স্ক্ৰীণ কৰি ৰাখিলে আপোনাক কোনোবাই যদি ফোন কৰে তেন্তে আপোনাৰ ফুল স্ক্ৰীণ কৈ ওলাব ফুল স্ক্ৰীণ হৈ ওলাব আৰু আপোনাৰ কি হ'ব শ্ব' আফটাৰ কল ডিটেইলছ ফৰ ফোন বুক আপুনি যেনেদৰে আপোনাৰ নাম আপুনি যেনেদৰে ছেভ কৰিছে আপোনাক যদি ফোন কৰে সেই ছেভ কৰা ধৰণেহে আপোনাৰ ডিটেইলছটো ওলাব ঠিক আছে তাৰপিছত ইয়াতে যদি আপুনি ক্লাছিক পপ আপ কৰি ৰাখে ঠিক আছে ক্লাছিক পপ আপত মই এইটো ঠিক আছে ইয়াতে ফুল স্ক্ৰীণ হৈ আছিলে ফুল স্ক্ৰীণ হৈ আছিলে তাৰপিছত মই দিলোঁ ক্লাছিক পপ আপত দিলোঁ চুই দিলোঁ এইটো চাওক ক্লাছিক পপ আপ এইটো মই কাৰচিন মাৰি দেখাই দিছোঁ ক্লাছিক পপ আপত আপোনালোকে টাচ কৰি দিব এইটো ইয়াতে টাচ কৰি দিব টাচ কৰাৰ লগে লগে আপোনালোকৰ স্ক্ৰীণত এনেদৰে ওলাব নেক্সটটো চাব নেক্সটটো শ্ব' আফটাৰ এইটো মই ৰান কৰি দেখাই দিছোঁ আপোনালোকক শ্ব' আফটাৰ কল ডিটেইলছ ফৰ ফোন বুক কণ্টেক্টছ শ্ব' আফটাৰ কল ডিটেইলছ ফৰ ফোন বুক কণ্টেক্টছ আপোনালোকে যেতিয়া ক্লাছিক পপ আপ যেতিয়া কৰি ৰাখিব ক্লাছিক পপ আপত যিটো এইটো ইয়াত টাচ কৰি ৰাখিব তেতিয়া এই বস্তুটো ওলাব এই শ্ব' আফটাৰ কল ডিটেইলছ ফৰ ফোন বুক কণ্টেক্টছ মানে আপোনাৰ যেতিয়া বেলেগে যেতিয়া আপোনাক ফোন কৰিব ফোন কৰাৰ পাছত আপোনাৰ কি হয় এইটো শ্বৰ্টকৈ ওলাব স্ক্ৰীণটো শ্বৰ্টকৈ ওলাব তাৰপিছত আপোনাৰ আপুনি যেতিয়া ফোনটো ৰাখিব ফোন ৰখাৰ পাছত আপোনাৰ কি হ'ব আপুনি যদি যিটো মিছা নামত ধৰি লওক আপুনি যদি কাৰোবাক কোনোবাই যদি আপুনি আপোনাক মিছা কৈ এটা নাম কৈ আপোনাক ফোন নাম্বাৰটো দিছিলে তেখেতৰ নামটো অৰিজিনেল নামটো কোৱা নাছিলে তেন্তে এইটো যদি আপুনি যদি এইটো টিক মাৰ্কটো যদি আপুনি কৰি ৰাখে এইটো ক্লাছিক পপ আপটো যদি কৰি ৰাখে তেন্তে কল কৰি শেষ হোৱাৰ পাছত তাৰ অৰিজিনেল নামটো ওলাব অৰিজিনেল হিষ্ট্ৰী ওলাই যাব ডিটেইলছটো সম্পূৰ্ণ অৰিজিনেল ওলাব ঠিক আছে গতিকেলৈ আপোনালোকে এইটো ক্লাছিক পপ আপটো কৰি ৰাখিব বেক কৰাৰ পাছত আপোনালোকৰ আৰু এটি ঝাকাচ আপোনালোকক টিক্স দিবলৈ গৈ আছোঁ আপোনালোকৰ যিটো ঝাকাচ টিক্স দিবলৈ গৈ আছোঁ সেইটো আপোনালোকে চাব হা ঠিক আছে চাওক ছেটিংছতে সকলোখিনি আছে আপোনালোকে চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই ব্লক নামৰ যিটো অপশ্যন আছে মই টিক মাক কৰি দেখাই দিছোঁ আপোনালোকৰ মোবাইলতো ওলাব মোবাইলৰ স্ক্ৰীণতো এনেকৈ ওলাব আপোনালোকে যেতিয়া ট্ৰুকলাৰ এপছটো আপোনালোকে যেতিয়া অ'পেন কৰিব ছেটিংছত যাব ছেটিংছত গ'লে এই সকলোখিনি আছে তাৰপিছত এইটো যিটো মই ৰাইট চিন কৰি ৰাউণ্ড কৰি দেখাই দিছোঁ ব্লক বুলি আপোনালোকে নিশ্চয় দেখা পাইছে ব্লক নামৰ যিটো ব্লক লিখা আছে তাতে আপোনালোকে অ'কে কৰক ঠিক আছে ব্লক বুলি অ'কে কৰাৰ পাছত আপোনালোকৰ মোবাইলৰ স্ক্ৰীণত এনেদৰে ওলাই পৰিব তাৰপিছত আপোনালোকে এইটো একে চাইড কৰি ল'ব তাৰপিছত এনেদৰে আপোনালোকৰ মোবাইলৰ স্ক্ৰীণত আপোনালোকে দেখা পাব তাৰপিছত আপোনালোকে এইখিনি অপশ্যনখিনি নিশ্চয় দেখা পাইছে তাৰপিছত আপোনালোকে যাব ব্লক টপ স্পামাৰ ব্লক হাইডেন নাম্বাৰ্ছ ব্লক নাম্বাৰ্ছ ফ্ৰম ফৰেন কাউণ্ট্ৰিজ ব্লক নাম্বাৰ্ছ নোট ইন দ্য ফোন বুক আপোনালোকে কি কৰিব ইয়াতে যিটো মই কাৰচিন কৰি দেখাই দিছোঁ আপোনালোকক ব্লক হাইডেন নাম্বাৰ্ছ এইটো আপোনালোকে অ'কে কৰি ৰাখিব পাৰে
যিবিলাকৰ আপোনালোকে ধৰি লওক আপোনালোকে বিচৰা নাই, কিছুমান নাম্বাৰৰ কিছুমান আপোনালোকে মোবাইলত আহি আছে, সেই নাম্বাৰবিলাক আপোনালোকে বৰ্জন কৰিব পাৰে এইটো অ'কে কৰি ৰাখিলে, ঠিক আছে। তাৰপিছত আপোনালোকে আৰু এটা অপশ্যন দেখা পাইছে, মই কাৰ্চিন কৰি দেখাই দিছোঁ, ব্লক নাম্বাৰছ ফ্ৰম ফৰেন কাউণ্ট্ৰিজ, এইটো আপোনালোকে অ'কে কৰি ৰাখিলে আপোনালোকৰ কি হ'ব, ফৰেন কাউণ্ট্ৰিজৰ পৰা আপোনালোকৰ কোনো ধৰণৰ নাম্বাৰ ইয়াতে নাহে। আৰু স্পাম কল কিছুমান আহি থাকে অযথা, যিবিলাক স্পাম কল অৰ্থ নাইকিয়া কিছুমান যিবিলাক ফোন নাম্বাৰ হয়, সেই ফোন নাম্বাৰবিলাক আপোনালোকে নোহোৱা কৰি ৰাখিবলৈ এইটো অপশ্যনটো আপোনালোকে অ'কে কৰি ৰাখিব পাৰে, ঠিক আছে। আৰু তাৰপিছত আপোনালোকে পুনৰ বেক কৰিলে, ঠিক আছে, বেক কৰাৰ পাছত আপোনালোকে এতিয়া ইয়াতে সম্পূৰ্ণ আপোনালোকে তললৈ গুচি আহক, যিটো তলত আপোনালোকে নিশ্চয় এবাউট বুলি দেখা পাইছে, তলত নিশ্চয় দেখিছে আপোনালোকে এবাউট বুলি ওলাইছে, এবাউটৰ ওপৰতো লাষ্ট ছেকেণ্ড যিটো তলৰ পৰা দুই নম্বৰটো যিটো প্ৰাইভেচি চেণ্টাৰ বুলি লিখা আছে, মই ৰাইট চেইন কৰি দেখাই দিছোঁ আৰু ৰাউণ্ড কৰিও আপোনালোকক দেখাই দিছোঁ, যিটো প্ৰাইভেচি চেণ্টাৰ বুলি ওলাইছে তাতে আপোনালোকে অ'কে কৰক। টাছ কৰি দিয়াৰ লগে লগে এনেদৰে আপোনালোকৰ আগত স্ক্ৰীণত দেখা পাব আপোনালোকে। তাৰপিছত কি কৰিব আপোনালোকে, প্ৰথমে যিটো দেখা পাইছে এভেইলেবিলিটি, সেই এভেইলেবিলিটিটো আপোনালোকে নিশ্চয় দেখা পাইছে, এভেইলেবিলিটি যিটো ওপৰত একেবাৰে সম্পূৰ্ণ প্ৰথমত যিটো লিখা আছে এভেইলেবিলিটি, মই ৰাউণ্ড কৰি আপোনালোকক দেখাই দিছোঁ, এভেইলেবিলিটি নিশ্চয় আপোনালোকে দেখিছে, ঠিক আছে। আৰু সেই এভেইলেবিলিটিটোতো আপোনালোকে তাতে পঢ়ি চাওক, শ্ব' আদাৰ ট্ৰু কলাৰ ইউজাৰ্ছ ডেট আই এম বিজি ডিউৰিং ফোন কলছ 3G ৱাইফাই নিডিড এণ্ড চাইলেণ্ট মোড, মানে কি হয়, যেতিয়া আপুনি ব্যস্ত হৈ থাকিব বা কাৰোবাৰ লগত কথা পাতি থাকিব বা আপুনি ফোনটো যেনেকুৱা মুডত ৰাখে, যদি আপুনি এইটো যিটো নীলাৰ যিটো এনেকৈ যদি আপুনি অন কৰি ৰাখে, এইটো নীলা ৰঙৰ ওলাব, এনেকৈয়ে এনেকৈ আহিব, অন কৰি ৰাখিলে এইটো অন হৈছে, আপোনালোকেও যদি এনেকুৱা অন কৰি ৰাখে তেন্তে আপোনাৰ ফোন লিষ্টত যিমানবিলাক কণ্টেক্ট নাম্বাৰ আছে তেখেতলোকে আপোনাক গম পাই থাকিব, আপুনি কেইটাও কাৰ কি আপুনি ব্যস্ত হৈ আছে নেকি, কাৰোবাৰ লগত কথা পাতি আছে নেকি, আপুনি যদি কাৰোবাৰ লগত কথা পাতি থাকে তেন্তে কলিং চিন দেখাব, অনে কল বুলি দেখাব, তাৰপিছত আপুনি যদি চাইলেণ্ট মোডত ৰাখে তেন্তে চাইলেণ্ট মোড বুলি দেখাব, ঠিক আছে। এইটো গতিকেলৈ আপোনালোকে যদি অফ কৰি ৰাখে তেন্তে গম নাপায় আৰু আপোনাক।